এয়া এতিয়া বাজিলে পাঁচটা আৰু মই দোকানলৈ আহিছোঁ দোকানত চাটাৰ খোলাই নাই এয়া বাহিৰৰ পালৰ পৰা এজনক খুলিবলৈ কৈছোঁহে মানুহেনো ইমান দেৰিকেনো ইয়াৰ চুজ দিলোঁ ইমান দেৰিকেনো আহে নাই উপায় নাই এতিয়া মোৰ চাটাৰ খুলিব এতিয়া পাঁচটা বাজিলে মানে ৰাতিপুৱা উঠি কাম বন কৰি ল'ৰা খুৱাই বোৱাই কাপোৰ ধুই এতিয়া ইয়াৰ চাটাৰ খুলিব আৰু মই ইয়াৰ দোকানলৈ আহিছোঁ অঁ চাটাৰ খুলিব আৰু আৰু কালি এইটো মই ইংক ভৰালোঁ আৰু আজি মই এইটো প্ৰিণ্ট কৰিম মানে জেৰক্স যিহেতু নতুন এবাৰো ইউজ কৰাই নাই কালি ইংকখিনি ভৰাই গ'লোঁ এতিয়া মই ধুনীয়াকৈ কোনো বেটিকো থৈ আহিছোঁ এতিয়া এইটো মই জেৰক্স কৰিম আজি এতিয়া লাহে লাহে ভিতৰত থোৱা এটা এটাকৈ বস্তু আনি আছোঁ এইবোৰ ফ্লিপকাৰ্টত অৰ্ডাৰ কৰা আজি এবছৰ আগতে এইকেইটা আৰু এইটো যেতিয়া আমি এইচ পিটো আছিলে এইটো এইচ পি প্ৰিণ্টাৰটো থাকোঁতে মানে আজি এবছৰ আগতে দোকানখন দিম বুলি যুঁজাৰ কৰি আছিলোঁ তেতিয়া এইবিলাক অনা এইবছৰত লেমোনেশ্যন পেপাৰ হয় এইটো ইয়াৰ পান কাৰ্ড আধাৰ কাৰ্ড লেমোনেশ্যনৰ কাৰণে এইটো ইয়াৰ দাম হয় টু ছিক্সটি ফ'ৰ আৰু এইটো এইটো লেমোনেশ্যন পেপাৰ হয় এইটো আৰু এইটো পেপাৰ ইয়াতে টু পইণ্ট ওৱান চাইজৰ ৱেট হিচাপে দুই কেজি ওঠৰ গ্ৰাম আৰু ইয়াত লৈছে থ্ৰী ফৰ্টি ফাইভ টকা আৰু ইয়াৰে পেপাৰ অলপ ইউজ কৰিলোঁ যেতিয়া আছিলে এইচ পি প্ৰথম আমি এইচ পি টো আনিছিলোঁ অনলাইন ইয়াতে যিটো কাৰ্টি আছিলে এইটো আচলতে ডেমৰ কাৰণে দিছিলে খুব সোনকালে শেষ হৈ গ'ল যেতিয়া মই দোকানত কিনিবলৈ গৈছোঁ তেতিয়া মানে কাৰ্টিছটো দাম সোতৰশ টকা আৰু ক'লে যে কি এইচপি এইটো ল'লে লোকচান আছে সেইটো কাৰণে আচলতে কেননৰ এইটো ল'লোঁ এইটো ইংকৰ হয় এইটো সেয়া আমি যোৰকালি গৈ চিঞি ভৰালোঁ এতিয়া লাহেকৈ জেৰক্স আজি এইটো ষ্টাৰ্ট কৰিম আৰু এইটোতো একেবাৰে নতুন কৰাই নাই একো ইয়াৰ এইটো লাগিয়ে আছে এইডালডাল এতিয়া লাহেকৈ ইয়াৰ বেটিও আহিছে ইয়াত আই এইবোৰ পিটিক পাতাক কৰি অৱস্থা নাইবোৰ এৰুৱাই আছে তাই আৰু কি কৰিম আৰু ইয়াৰ ভণ্টি ছোৱালী পূজা তাইকো লৈ আহিছোঁ বেটিৰ লগত খেলাৰ কাৰণে কিন্তু ক'ত খেলিব দুইজনী মানে বেছি আমনিয়া কৰি থাকে বাৰু চিকিৎসি নহওক এতিয়া লাহেকৈ আজি এইটো ষ্টাৰ্ট কৰিম এয়া চিয়াঁহী ভৰোৱাৰ পিছত আজি প্ৰথম জেৰক্স কৰিবলৈ মই লৈছোঁ আৰু এই বুকখনত মোৰ প্ৰিণ্টাৰটোৰ নাম লিখা আছে জি থ্ৰী জিৰ' ওৱান জিৰ' এতিয়া এইখনেই মই প্ৰিণ্টাৰ কৰিম প্ৰিণ্টাৰটো কৰাৰ আগত যিহেতু কালি চেঁহী ভৰাইছিলোঁ চেঁহী ভৰোৱাৰ পিছত এই কমপ্লিট হ'বলৈ মানে প্ৰচেছটো কমপ্লিট হ'বলৈ দহ মিনিট লাগে যেতিয়ালৈকে ইয়াতে মানে ওৱান লিখা নাহে তেতিয়ালৈকে এইটো এনেকৈ মানে কানেকশ্যন দি চলাই থ'ব লাগিব যিহেতু জেৰেক্সৰ প্ৰিণ্টাৰটোৰ ভিতৰত যিবোৰ ইয়াৰ নলী আছে মানে চিয়াঁহীটো যাব গোটেই ফুল টাইম দহ মিনিট লাগে এতিয়া ইয়াতে যে নীলা লাইটটো জ্বলি আছে টিপ টাপ টিপটপ কৰি আছে এইটো বন্ধ হৈ যাব যেতিয়া প্ৰচেছ কমপ্লিট হ'ব আৰু তেতিয়ালৈকে প্ৰিণ্টাৰটো চলাই থ'ব লাগিব আৰু প্ৰিণ্টাৰটো প্ৰথম আনিছোঁ আৰু এইটো মডেলটো ইয়াতে গোটেইখিনি চুইচ ইমান ধুনীয়াকৈ দিয়া আছে সেইটো কাৰণে কেননটো মানে ভাল ইয়াৰ একদম প্ৰিণ্ট কৰিবলৈ সহজ কাৰণ ওপৰতে ইয়াৰ গোটেই পাৱ বুটামবিলাক ছুইচবিলাক দিয়া আছে আৰু ইয়াৰ আহি পেলাই যিহেতু নতুন দোকান অকণমান মনটো ভাল লাগে গতিকে অকণমান গান এটাকৈ বনাই ল'লোঁ প্ৰথমতে ৰীলচ সেইটো আপলোড কৰিলোঁ আৰু এয়া চাটাৰ যিহেতু পাঁচটা বজাত আজি দাঙিছোঁ গধূলিয়েই হ'ল মানে লাইটটো আহিহে দিছোঁ কাৰণ চাটাৰ পেলোৱা আছিলে চাটাৰটো মানে পাঁচটা বজাত এয়া ধূপ ধূনা লগোৱা সময়তে মই চাটাৰ আজি দাঙিছোঁ এনেকৈ বাৰু দোকান চলিবনে অৱশ্যে সন্মুখত মোৰ বেনাৰ পষ্টাৰ একো লগোৱা নাই অৱশ্যে এইখন আগতে অনলাইন দোকান আছিল তেতিয়া কালাৰ কৰা নাছিল এজন বিহাৰী মানুহে চলাইছিল তেখেত যোৱাৰ পিছত মই ধুনীয়াকৈ কালাৰ কৰিলোঁ এয়া হোৱাইটৰ লগত য়েল্ল' এনেকৈ কৰিলোঁ আৰু সেয়া লেমোনেশ্যনৰ এইটো পেপাৰ কাৰণ লেমোনেশ্যন সেই লেমোনেশ্যন মেচিনটো একেবাৰে নতুন এইটোতো মই ইউজ কৰাই নাই এয়া ৰবাৰ লাগিয়ে আছে মানে অনলাইনতে এইবিলাক অনা হয় আজিলৈকে মানে এইটো প্ৰেক্টিচেই কৰা নাই গতিকে ভাবিছোঁ পেপাৰটো খোলা নাই অনলাইনতে অনা এতিয়া এয়া জেৰক্সখন কৰিলোঁ সঁচাকৈ ইমান ধুনীয়া হৈছে প্ৰিণ্টটো এয়া প্ৰথমখন জেৰক্স পেপাৰ নতুন কেননত আৰু কৰি সঁচাকৈ ছাকচেছ হ'লোঁ মানে প্ৰচেছিং কৰোঁতে দহ মিনিট নহয় পোন্ধৰ মিনিটমানেই লাগিলে পোন্ধৰ মিনিট যোৱাৰ পাছত মানে ধুনীয়াকৈ এয়া প্ৰথমটো প্ৰিণ্ট আউট থেংক ইউ